আৰক্ষী থানা চৌহদত যুৱতীৰ সৈতে অভিসাৰত ব্যস্ত থকা চুঙাজান থানাৰ অচি নূৰ জাহাংগীৰ আহমেদক ৰিজাৰ্ভ ক্লোজ এগৰাকী যুৱতীৰ সৈতে পোৱা গৈছিল ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক যুৱতীগৰাকীৰ সৈতে তলা বন্ধ কৰি ৰাখিছিল ৰাইজে নিউজ লাইভত সম্প্ৰচাৰিত হৈছিল এই বাতৰি আৰু ইয়াৰ পাছতে নূৰ জাহাংগীৰ আহমেদক ৰিজাৰ্ভ ক্লোজ কৰে আৰক্ষী অধীক্ষকে আমি পুনৰ জনাইছো আৰক্ষী থানা চৌহদত যুৱতীৰ সৈতে অভিসাৰত ব্যস্ত থকা চুঙাজান থানাৰ অচি নূৰ জাহাংগীৰ আহমেদক ৰিজাৰ্ভ ক্লোজ এগৰাকী যুৱতীৰ সৈতে পোৱা গৈছিল ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক আৰু যুৱতীগৰাকীৰ সৈতে তলা বন্ধ কৰি ৰাখিছিল ৰাইজে আৰু নিউজ লাইভত সম্প্ৰচাৰিত হৈছিল এই বাতৰি আৰু ইয়াৰ পাছতে নূৰ জাহাংগীৰ আহমেদক ৰিজাৰ্ভ ক্লোজ কৰিছে আৰক্ষী অধীক্ষকে।